হাই ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজি আমাৰ ঘৰত এভাগি নামৰ আয়োজন কৰা হৈছে, গতিকে ফ্ৰেণ্ডছ আহক আপোনালোকক দেখাওঁ কেনেকৈনো আমি এই নামভাগ অনুষ্ঠিত কৰিলোঁ। এয়া চাওক, প্ৰথমতেই মৈত্ৰী আৰু মায়ে ৰন্ধা বঢ়াৰ কিছু যোগাৰ কৰি আছে। মৈত্ৰীয়ে চাহ বনাই আছে, মায়ে মাহৰ দালি ইয়াত কুকাৰত সিজাইছে, এয়া বাও কাম কৰি আছে। এয়া চাওক, ভাতৰ যি ৰন্ধা বঢ়া যিটো প্ৰক্ৰিয়া সেইটো আমি বাহিৰত কৰিছোঁ। এয়া চাওক, চৰুত চাউল এনেকৈ সিজাই থকা হৈছে, লগতে আপোনালোকে দেখিছে পাচলি এনেকৈ কুটি ৰেডি কৰি থোৱা হৈছে। ইতিমধ্যে দালিখন হৈ গ'ল, দালিখন নমাই থোৱা আছে। এয়া আপোনালোকক সমগ্ৰ দৃশ্য দেখাব চেষ্টা কৰিছোঁ। আৰু দেখিছে আপোনালোকে নৈবদ্যৰ আয়োজনো কৰা হৈছে। এয়া আমাৰ বাবু। প্ৰথমতে আমি সকলোৱে অলপ অলপ চাহ খাই ল'লোঁ। এয়া আপোনালোকে দেখিছে নৈবদ্যৰ যোগাৰ এনেকৈ কৰা হৈছে, চাকি বন্তি ধুনীয়াকৈ লগাই থকা হৈছে। এইখিনি ঠাইতে নাম ধৰা হ'ব আমাৰ চোতালত। সকলোবোৰ ব্যস্ত, মাও ব্যস্ত, মৈত্ৰী ব্যস্ত, লগতে আমাৰ ঘৰৰ খুৰী আইতাহঁত সকলো ব্যস্ত। চাহৰ লগত প্ৰথমতে আমি লাড়ু আৰু বিস্কুটে দি চাহ খালোঁ। এয়া আপোনালোকে দেখিছে ইয়াত যিহেতু নাম ধৰা হ'ব, গতিকে তলত এনেকৈ ত্ৰিপাল আৰু ওপৰত বিচনা চাদৰ এইবিলাক পাৰি দিয়া হৈছে। নামভাগী আমাৰ ঘৰৰে আমাৰ চুবুৰীৰ আইতা বৰমা খুৰীহঁতে এই নামভাগি ধৰিব। এয়া চাওক, নাম প্ৰায় আৰম্ভ হৈ গৈছে। এতিয়া আমি দ্বিতীয়বাৰ যিখিনি চাহ খাম তাৰ যোগাৰ এনেকৈ কৰি থকা হৈছে। এয়া চাওক, মৈত্ৰীয়ে চাহ বনাই আছে, এয়া পেহী আৰু মা। চব্জিখনো প্ৰায় ৰেডি হ'ল, আৰু সৰু আলু ভাজি এইখিনি বনাই থকা হৈছে। চব্জিখন প্ৰায় হৈছে বুলিয়ে ক'ব পাৰি, দালি আৰু ভাতো হৈ গ'ল। আপোনালোকে দেখিছে এনেদৰে নাম ধৰিব। ইয়াত দ্বিতীয়বাৰ চাহৰ কাৰণে মৈত্ৰীয়ে এনেকৈ যোগাৰ কৰি আছে। এয়া পেহী, পেহী কামত বিজি। ফ্ৰেণ্ডছ, নামৰ সমান্তৰালভাৱে ভাতৰো যা যোগাৰ পূৰ্ণগতিত চলি আছে। ইতিমধ্যে সকলোখিনি প্ৰায় হৈয়ে গৈছে। লাষ্ট আইটেম বেঙেনা এনেকৈ ফ্ৰাই কৰি থকা হৈছে আৰু পনীৰৰ কাৰণে যোগাৰ কৰি থকা হৈছে, পনীৰ কাৰী। আৰু ফ্ৰেণ্ডছ আহক এতিয়া আমি নাম এফাকি শুনো।
নাম ধরা প্রায় হয়ে গল এটা আমি সমূহ রাইজর ওসর খাওয়া লম ya friends how আমি খাওয়া লওয়া হয়ে গল ভাতো প্রায় রেডি এটা আমি সকলকে ভাত দিয়ার ব্যবস্থা করিলো হ্যাঁ চাও আসলতে চোতালতে ইয়াত এনেকে তলত বিছানা চাদর ত্রিপাল এইবিলাক পারি ইয়াত চোতালতে ভাত দিয়া হয়েছে এইদরে ফ্রেন্ডস আমি আমার ঘরের নাম ভাগি এইদরে সম্পন্ন করিলো ফ্রেন্ডস আশা করলো আপনাদের আজির এই ভিডিওটি চাই ভাল পালে যদি ভিডিওটি ভাল পালে ভিডিওটি লাইক করিব কেনে পালে কমেন্টত জানাব ভিডিওটি শেয়ার করিব আমার এই চ্যানেলটি সাবস্ক্রাইব করিব ফ্রেন্ডস আজিলৈ ইমানখিনিয়ে ভিডিওটি চাওয়ার বাবে আপনাদের বহুত বহুত ধন্যবাদ।